এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অহা ন ফেব্ৰুৱাৰীত অসম ভ্ৰমণৰ সময়ত তিনি তৰপীয়া নিৰাপত্তা ব্যৱস্থাৰ লগতে ব্যাপক প্ৰস্তুতি, অসম আৰু ভিয়েটনামৰ ব্যৱসায় বাণিজ্য আৰু অৰ্থনৈতিক কাম কাজৰ সম্ভাৱনাবোৰ সঠিকভাৱে ব্যৱহাৰ কৰাৰ বিষয়টোত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গুৰুত্ব আৰোপ, ৰাজ্যত অতি সোনকালে 9000 শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘোষণা আৰু মৰিগাঁৱৰ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ আজি দ্বিতীয় দিনাও ভকত বৈষ্ণৱৰ হৰিনামৰ ধ্বনিৰে অধিৱেশনস্থলী মুখৰিত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অহা 9 ফেব্ৰুৱাৰীত অসম ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত কাৰ্যসূচীস্থলীসমূহত নিৰাপত্তা ব্যৱস্থাকে ধৰি ব্যাপক প্ৰস্তুতি অব্যাহত আছে। এই ভ্ৰমণৰ সময়ছোৱাত প্ৰধানমন্ত্ৰীয়ে ৰাজ্যখনত 40,000 কোটি টকাৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব। 9 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰীয়ে কামৰূপ জিলাৰ উত্তৰ গুৱাহাটীৰ ৰাজহচক্ৰৰ চাংচাৰীত 571 বিঘা ভূমিত নিৰ্মাণ হ'বলগীয়া এইমছৰ নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰিব। প্ৰধানমন্ত্ৰীৰ এই ভ্ৰমণক কেন্দ্ৰ কৰি নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলাকে ধৰি বিভিন্ন দিশ চোৱা চিতা কৰাৰ বাবে প্ৰশাসনে ব্যাপক তৎপৰতা গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্ত তথা স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে এইমছৰ নিৰ্মাণস্থলী আৰু ৰাজহুৱা সভাৰ প্ৰস্তুতিৰ বুজ লোৱাৰ উদ্দেশ্যে অঞ্চলটো পৰিদৰ্শন কৰি বিভিন্ন বিভাগৰ শীৰ্ষ বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হৈছে। কালি বিভিন্ন বিভাগৰ শীৰ্ষ বিষয়াসকলে এই স্থানত উপস্থিত হৈ গুৰুত্বপূৰ্ণ দিশসমূহ চালি জাৰি চোৱাৰ লগতে নিৰাপত্তাৰ দিশো পৰ্যালোচনা কৰে। ইতিমধ্যে প্ৰস্তাৱিত এইমছস্থলীত VVIP আৰু VIPৰ বাবে 3খন হেলিপেড সাজু কৰি তোলা হৈছে। লগতে 3 লাখ লোক বহিব পৰাকৈ সুবিশাল মণ্ডপৰ কামো প্ৰায় সমাপ্ত হৈছে। প্ৰধানমন্ত্ৰীৰ বিশেষ সুৰক্ষা ব্যৱস্থাৰ উপৰি নিৰ্মাণস্থলীত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা 3 তৰপীয়া নিৰাপত্তা ব্যৱস্থা থাকিব। ইয়াৰ লগতে বায়ুসেনা বাহিনীয়ে বিশেষ হেলিকপ্তাৰেৰে চাংচাৰীৰ জনসভাখন নিৰীক্ষণ কৰি থাকিব। এই ভ্ৰমণৰ সময়ছোৱাতে প্ৰধানমন্ত্ৰীয়ে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং নিৰ্মাণৰো আধাৰশিলা স্থাপন কৰিব। আনহাতে বাৰাউনীৰ পৰা উত্তৰ পূৰ্বাঞ্চললৈ গেছ অনাৰ বাবে পাইপলাইন মুকলি কৰিবলৈ নুমলীগড় বায়ডিজেল ৰিফাইনেৰীৰ জৰিয়তে বাঁহৰ পৰা ইথানল প্ৰস্তুত কৰাৰ এটা প্ৰকল্পও প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিব। ভাৰতত থকা ভিয়েটনামৰ ৰাষ্ট্ৰদূত থাম চান চাও আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মাজত কালি গুৱাহাটীত অনুষ্ঠিত এখন গুৰুত্বপূৰ্ণ বৈঠকত পাৰস্পৰিক স্বাৰ্থজড়িত বিভিন্ন বিষয় লৈ আলোচনা কৰা হয়। এই বৈঠকত মুখ্যমন্ত্ৰী সোণোৱালে অসম আৰু ভিয়েটনামৰ ব্যৱসায় বাণিজ্য আৰু অৰ্থনৈতিক কাম কাজৰ সম্ভাৱনাসমূহ সঠিকভাৱে ব্যৱহাৰ কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। ভিয়েটনামৰ ৰাষ্ট্ৰদূতগৰাকীয়ে মুখ্যমন্ত্ৰীৰ পৰামৰ্শৰ প্ৰতি ইতিবাচক সঁহাৰি জনাই এই সন্দৰ্ভত দেশখনৰ চৰকাৰক অৱগত কৰোৱাই ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰতিশ্ৰুতি দিছে। যোৱা বছৰ অসমৰ প্ৰগতিশীল কৃষকৰ এটা গোটে ভিয়েটনাম ভ্ৰমণ কৰি লাভ কৰা অভিজ্ঞতাৰে কৃষি উৎপাদন বৃদ্ধিৰ ক্ষেত্ৰত উপকৃত হৈছে বুলি মুখ্যমন্ত্ৰীয়ে এই আলোচনাত উল্লেখ কৰিছে। এই গোটটোৱে ভিয়েটনাম একাডেমী অব এগ্ৰিকালচাৰেল ছায়েন্স পৰিদৰ্শন কৰি দেশখনত চলি থকা আধুনিক কৃষি পদ্ধতিৰ উমান পাবলৈ সক্ষম হোৱাৰ লগতে ইয়াৰ দ্বাৰা ৰাজ্যখনৰ কৃষি ব্যৱস্থাত ইতিবাচক প্ৰভাৱ পেলাবলৈ সক্ষম হোৱা বুলি শ্ৰীসোণোৱালে প্ৰকাশ কৰিছে। আলোচনাকালত ৰাষ্ট্ৰদূতগৰাকীয়ে ৰাজ্যখনৰ অৰ্থনৈতিক উন্নয়ন ত্বৰান্বিত কৰাৰ বাবে ভিয়েটনামৰ দৰে ৰপ্তানিকেন্দ্ৰিক বিকাশৰ আৰ্হি প্ৰস্তুত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। আনহাতে এই আলোচনাই অসম আৰু ভিয়েটনামৰ গতিশীল সম্পৰ্ক অধিক উন্নত কৰাৰ লগতে দুয়োটা ভৌগোলিক খণ্ডৰ জনসাধাৰণৰ মাজত প্ৰত্যক্ষ যোগাযোগৰ ক্ষেত্ৰত নতুন দিশৰ সূচনা কৰিব বুলিও মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আশা প্ৰকাশ কৰিছে। অসম বিধানসভাত কালি 2019-20 বিত্তীয় বৰ্ষৰ বাজেট উত্থাপন কৰা হয়। বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই দাখিল কৰা এই বাজেটখনত পৰৱৰ্তী বিত্তীয় বৰ্ষত মুঠ 99,418,91,00,000 টকা ব্যয়ৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে। বিত্তমন্ত্ৰীয়ে দাখিল কৰা বাজেটত 2019-20 বিত্তীয় বৰ্ষৰ বাবে 1,193,04,00,000 টকাৰ ঘাটি দেখুওৱা হৈছে। এই বাজেটত নতুনকৈ কোনো কৰ আৰোপৰ প্ৰস্তাৱ দিয়া হোৱা নাই। বিত্তমন্ত্ৰীয়ে বাজেট ভাষণত সমাজৰ সকলো শ্ৰেণীৰ লোকৰ কল্যাণৰ বাবে এলানি আঁচনি তথা পদক্ষেপৰ বিষয়ে ঘোষণা কৰিছে। বাজেটত অসম চৰকাৰে পৰৱৰ্তী বিত্তীয় বৰ্ষত ৰাজ্যৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলে বছৰি 40,00,000 টকা পৰ্যন্ত কোনোধৰণৰ GST আদায় দিব নালাগে বুলি প্ৰস্তাৱ দিয়া হৈছে। ইয়াৰ লগতে এনে ব্যৱসায়ীয়ে 1.5 কোটি টকা পৰ্যন্ত বছৰি ব্যৱসায়িক লেনদেনৰ ক্ষেত্ৰত কেৱল 1% কৰ আৰোপ কৰাৰ কথাহে প্ৰকাশ কৰিছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ গুণমালাৰ এটা পদেৰে বাজেট ভাষণ আৰম্ভ কৰা বিত্তমন্ত্ৰীগৰাকীয়ে সমাজৰ সকলো স্তৰৰ লোকৰ সৰ্বাংগীন বিকাশৰ বাবে গ্ৰহণ কৰা 18খন আঁচনিক অষ্টাদশ মুকুতাৰ উন্নয়নী মালা নামেৰে অভিহিত কৰে। অন্ন আঁচনিৰ অধীনত অসমৰ 53 লাখ পৰিয়াললৈ বৰ্তমানৰ 3 টকাৰ সলনি প্ৰতি কিলোগ্ৰামত 1 টকা দৰত চাউল যোগান ধৰা হ'ব। বিত্তমন্ত্ৰীয়ে সাংসদ আদৰ্শ গ্ৰাম যোজনাৰ আৰ্হিত অসম আদৰ্শ গ্ৰাম যোজনা কাৰ্যকৰী কৰাৰ বাবেও প্ৰস্তাৱ আগবঢ়াইছে। ইয়াৰ উপৰি বাজেটত 50,000 যুৱক যুৱতীক দক্ষতা বিকাশৰ প্ৰশিক্ষণ দিয়াৰ বাবেও প্ৰস্তাৱ দিয়া হৈছে। বাজেটত বিত্তমন্ত্ৰীগৰাকীয়ে চাহ বাগিচা অঞ্চলৰ 4 লাখ পৰিয়াললৈ বিনামূলীয়াকৈ চাউল যোগানৰ বাবেও প্ৰস্তাৱ দাখিল কৰিছে। ইয়াৰ লগতে
চাহ বাগিচাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীলৈ বছৰি 10,000 টকাকৈ আগবঢ়োৱাৰ প্ৰস্তাৱ দিয়া হৈছে। বাজেটত 300 কোটি টকা ব্যয় সাপেক্ষে অৰুন্ধতী নামৰ এখন আঁচনি গ্ৰহণৰ বাবেও প্ৰস্তাৱ দিয়া হৈছে। এই বাজেটত জ্ঞান দীপিকা শীৰ্ষক এখন আঁচনিৰ অধীনত 2019-20 বিত্তীয় বৰ্ষৰ পৰা যিসকল অভিভাৱকৰ বাৰ্ষিক আয়ৰ পৰিমাণ 2 লাখ টকা হয় তেওঁলোকৰ সন্তানক বিনামূলীয়া নামভৰ্তিৰ সুবিধা প্ৰদানৰ বাবে প্ৰস্তাৱ লোৱা হৈছে। ৰাজ্যত অতি সোনকালে 9,000 শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু ইয়াৰ বাবে অনলাইন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। অসম বিধানসভাৰ প্ৰশ্নোত্তৰ কালত কালি শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই এই কথা প্ৰকাশ কৰিছে। মন্ত্ৰীগৰাকীয়ে কৈছে যে ছাত্ৰ ছাত্ৰীৰ অভাৱত ৰাজ্যখনৰ কোনো চৰকাৰী বিদ্যালয় বন্ধ হোৱা নাই আৰু কিছুসংখ্যক শিক্ষানুষ্ঠানত খালী থকা শিক্ষকৰ এই পদসমূহ পূৰণৰ বাবেহে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে। কালি বিধানসভাৰ প্ৰশ্নোত্তৰ কালত কংগ্ৰেছৰ বিধায়ক আব্দুল খালেকৰ প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে লগতে কৈছে যে ইতিমধ্যে বিভিন্ন পৰ্যায়ত শিক্ষানুষ্ঠানসমূহত সৰ্বমুঠ 2,712টা খালী থকা শিক্ষকৰ পদ পূৰণ কৰা হৈছে। মৰিগড় সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা সমন্বয় ক্ষেত্ৰত কালিৰে পৰা 4-দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হোৱা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ আজি দ্বিতীয় দিনাৰ পুৱাৰে পৰা ভকত বৈষ্ণৱৰ হৰিনামৰ ধ্বনিৰে অধিৱেশনস্থলী মুখৰিত হৈ পৰিছে। অসমৰ লগতে চুবুৰীয়া অৰুণাচল প্ৰদেশ আৰু আন আন ঠাইৰ পৰা অহা ভক্তসকলৰ সমাৱেশত অঞ্চলটোত আধ্যামিক পৰিৱেশে বিৰাজ কৰিছে। আজি পুৱা 5 বজাত পৰিৱেশ নিকাকৰণ আৰু নাম প্ৰসংগৰে কাৰ্যসূচী আৰম্ভ হৈছে। দুপৰীয়ালৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সমবায় সমিতিৰ বৈঠক অনুষ্ঠিত হোৱাৰ পাছত সাহিত্য শাখাৰ অধিৱেশন অনুষ্ঠিত হ'ব। এই অধিৱেশনত আধ্যামিক গুৰু শ্ৰী শ্ৰী ৰবিশংকৰ, গুজৰাটৰ বিশিষ্ট পণ্ডিত গৌতম পেটেল, বিশিষ্ট সাহিত্যিক ডঃ লক্ষ্মীনন্দন বৰা, ডঃ ৰীতা চৌধুৰী, ডঃ অশোক গোস্বামীকে ধৰি ভালেমান বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰিব বুলি আমাৰ সংবাদদাতাই জনাইছে। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক কাকতসমূহৰ মুখ্য বাতৰিৰ চমু অৱলোকন পম্পী দেৱীৰ পৰা। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কাকতসমূহে কালি অসম বিধানসভাত বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উত্থাপন কৰা 2019-20 বিত্তীয় বৰ্ষৰ বাজেট সন্দৰ্ভত বিস্তৃত বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। এই সন্দৰ্ভত দৈনিক জনমভূমি কাকতৰ শিৰোনাম নিৰ্বাচনৰ লক্ষ্যৰে জনমোহিনী বাজেট, নিয়মীয় বাৰ্তা কাকতৰ শিৰোনাম অসম নিৰ্মাণৰ সংকল্পৰে কৰহীন বাজেট, আমাৰ অসম কাকতৰ শিৰোনাম দৰিদ্ৰ মধ্যবিত্তক মোহাচ্ছন্ন কৰি নিৰ্বাচনমুখী বাজেট, আনহাতে অসমীয়া প্ৰতিদিন কাকতৰ বাতৰি শিৰোনাম হিতাধিকাৰী সজায় ভোট কিনা বাজেট। কাকতসমূহে লগতে বাজেট সন্দৰ্ভত বিভিন্ন ব্যক্তিৰ মতামতো প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। এনেবোৰ বাতৰিৰ মাজতে 3 বৰেণ্য অসমীয়াক ৰাষ্ট্ৰপতিৰ সংগীত নাটক একাডেমী বঁটা, এই শিৰোনামেৰে এটা বাতৰি অসমীয়া খবৰ কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। মৰিগাঁৱৰ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা সমন্বয় ক্ষেত্ৰত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশন উপলক্ষে হৰিনামৰ ধ্বনিৰে অঞ্চলটো মুখৰিত হৈ পৰাৰ বাতৰি দৈনিক অসম, অসমীয়া খবৰ, দৈনিক অগ্ৰদূতৰ লগতে প্ৰায়বিলাক কাকতেই প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহে ভিন ভিন বাতৰি প্ৰথম পৃষ্ঠাত প্ৰধান বাতৰি হিচাপে পৰিৱেশন কৰিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ এটি চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক অৰুণিমা গোস্বামীৰ পৰা। ধন্যবাদ পম্পী দেৱী। চলিত বৰ্ষৰ চূড়ান্ত ভোটদাতাৰ তালিকা কালি প্ৰকাশ পাইছে। ৰাজ্যিক মুখ্য নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ৰ পৰা প্ৰকাশ কৰা চূড়ান্ত তালিকা অনুসৰি মুঠ ভোটদাতাৰ সংখ্যা 2,17,60,604, ইয়াৰে পুৰুষ ভোটদাতাৰ সংখ্যা 1,11,32,782 আৰু মহিলা ভোটদাতাৰ সংখ্যা 1,06,27,822। যোৱা বছৰৰ তুলনাত ভোটদাতাৰ সংখ্যা 5,12,750 বৃদ্ধি পাইছে বুলি কোৱা হৈছে। আনহাতে ডি ভোটাৰৰ সংখ্যা 2,10,292। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অহা 9 ফেব্ৰুৱাৰীত অসম ভ্ৰমণৰ সময়ত 3-তৰপীয়া নিৰাপত্তা ব্যৱস্থাৰ লগতে ব্যাপক প্ৰস্তুতি, অসম আৰু ভিয়েটনামৰ ব্যৱসায় বাণিজ্য আৰু অৰ্থনৈতিক কাম কাজৰ সম্ভাৱনাবোৰ সঠিকভাৱে ব্যৱহাৰ কৰাৰ বিষয়টোত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গুৰুত্ব আৰোপ, ৰাজ্যত অতি সোনকালে 9,000 শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘোষণা আৰু মৰিগাঁৱৰ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ আজি দ্বিতীয় দিনাও ভকত বৈষ্ণৱৰ হৰিনামৰ ধ্বনিৰে অধিৱেশনস্থলী মুখৰিত।